নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই পুনৰ এটি সৰু ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ মোৰ কণমানি ফুলনিৰ পৰা। আপোনালোক সকলোকে মোৰ চেনেললৈ আদৰণি জনালোঁ। বন্ধু বান্ধৱীসকল, আজি মই মোৰ এজেলিয়া ফুল দুজোপাৰ বিষয়ে ক'ব ওলাইছোঁ। মই এই দুজোপা ফুল এবছৰ ধৰি কেনেদৰে যতন লৈ আছিলোঁ। বন্ধু বান্ধৱীসকল, মই এইজোপা ফুল লগাওঁতে পাতৰ সাৰটো বেছিকৈ দিছিলোঁ, লগত অকণমান বালি দিছিলোঁ আৰু নিমখলি হালধি দি পেলাই মই এই ফুল দুজোপা লগাইছিলোঁ। বন্ধু বান্ধৱীসকল, মানি তুমি ইমান কিয় দুষ্ট কৰিছা? বন্ধু বান্ধৱীসকল, মই এই ফুলজোপা 3-4 ঘণ্টা ৰ'দ পৰা জেগাত ৰাখিছিলোঁ আৰু এই ফুলজোপা মই মাজে মাজে খুচৰি দিছিলোঁ, লগতে মই ইয়াত পনীয় সাৰটো দিছিলোঁ। পনীয় সাৰ হিচাপে মই গোবৰ ভিজাই থৈ পনীয় সাৰ হিচাপে দিছিলোঁ। তাৰ পাছত মই পিছৰ মাহত আকৌ কমলা বাকলি, কলৰ বাকলি ভিজাই থোৱা পানী মই ইয়াত পনীয় সাৰ হিচাপে দিছিলোঁ। এই ফুলজোপাক ইমান বেছি সাৰ দিয়া প্ৰয়োজন নাথাকে যদিও এই ফুলজোপা টাবত লগাই থোৱাৰ বাবে মই তেনেদৰে যতন লৈছিলোঁ। বন্ধু বান্ধৱীসকল, চাওকচোন মোৰ এই বগা ফুলজোপাত ইমানবিলাক কলি আহিছে। এয়া চাওক, এই ফুলজোপা ঠাণ্ডাৰ দিনত মই সম্পূৰ্ণ ৰ'দত ৰাখিছিলোঁ, কিন্তু এতিয়া ফেব্ৰুৱাৰী মাহ সোমালে সেইবাবে ৰ'দটো ইমান বেছি টান হৈছে, সেইবাবে মই এতিয়া 3-4 ঘণ্টা ৰ'দ পৰা জেগাতহে ৰাখিম এই ফুলজোপা। ইমান দিন মই এনেদৰে ৰ'দতে ৰাখি থৈছিলোঁ, এতিয়া ৰ'দত বেছিকৈ ৰাখিলে ফুলৰ পাহিবিলাক শুকাই যাব। বন্ধু বান্ধৱীসকল, চাওকচোন মোৰ এজেলিয়া ফুল দুজোপা কেনেকুৱা লাগিছে আপোনালোকৰ। এইজোপা বগা আৰু এইজোপা পিংক হয়, এয়া মাজে মাজে সৰু সৰু কলি আহিছে আৰু এইজোপাত বেছিকৈ কলি পৰিছে। এইজোপাত এবাৰ ফুলি গ'ল, তাৰ পাছত আকৌ কলি আহিছে। বন্ধু বান্ধৱীসকল, এই ফুলজোপা গৰম দিনত হয় গছৰ ছাঁত ৰাখিব লাগে, মুঠতে এই ফুলজোপা গৰম দিনত সম্পূৰ্ণ ৰ'দ পৰা ঠাইত ৰাখিব নালাগে। 3-4 ঘণ্টা ৰ'দ পৰা জেগাত ৰাখিলে এই ফুলজোপা ধুনীয়াকৈ থাকে। এই ফুলজোপা এনেদৰে মই যতন লৈ লৈ ইমানখিনি ডাঙৰ কৰিলোঁ। এতিয়া মোৰ এই বগা ফুলজোপা এনেদৰে বহুতেই কলি পৰিছে এইবিলাক। বন্ধু বান্ধৱীসকল, চাওকচোন এই ফুলজোপা যেতিয়া গৰম বেছি হয়, এতিয়া মই আপোনালোকক দেখাবৰ কাৰণে মই এই ফুলৰ টাবত এনেদৰে এই পাতৰ সাৰটো যে এয়া চাওকচোন, সৰু পাতৰ সাৰটো মই এনেদৰে গোটেই টাবটো তেনেদৰে ভৰাই ৰাখিছোঁ। এতিয়া লাহে লাহে ফেব্ৰুৱাৰী মাহত ৰ'দটো টান হৈ আহিব, সেইবাবে ইয়াত যাতে পাতৰ সাৰটোৱে ধুনীয়াকৈ মাটিখিনি সেমেকাই ৰাখিব আৰু পানী বেছি দিয়া প্ৰয়োজন নাথাকে যদিও যেতিয়া পানী দিবলৈ হয় তেতিয়া মাটিখিনি এনেদৰে চেক কৰি চাব লাগে। যদি আমাৰ আঙুলি তেনেদৰে মাটি লাগি আহে তেতিয়া পানী দিব নালাগে আৰু যদি মাটি লাগি নাহে তেতিয়া ইয়াত পানী দিব লাগে। বন্ধু বান্ধৱীসকল, ইয়াৰ পাতত যেতিয়া পোকে ধৰিবলৈ আৰম্ভ কৰে, কাৰণ সৰু সৰু মকৰা আৰু পোকে ধৰে এই গছজোপাত, তেতিয়া মই হালধি পানী স্প্ৰে কৰোঁ আৰু কেতিয়াবা নিম অইলো মই স্প্ৰে কৰোঁ এই ফুলজোপাত। মাজে মাজে মই 1 চামুচকৈ হালধি এনেদৰে খান্দি লৈ 1 চামুচ হালধি চাৰিওচাইডে দিওঁ। বন্ধু বান্ধৱীসকল, মই মোৰ এজেলিয়া পুলি দুটা কেনেদৰে যতন লৈ আছিলোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। ৰ'দৰ বিষয়ে ক'লোঁ, পানীৰ বিষয়ে ক'লোঁ আৰু এনেদৰে মই শুকান পাতেৰে এনেদৰে টাবটো ঢাকি ৰাখোঁ মাটিখিনি সেমেকাই ৰাখিবৰ বাবে। মই ভাবোঁ আপোনালোকক মই মোৰ এজেলিয়া ফুলখিনি, মোৰ নিজৰ যিখিনি অভিজ্ঞতা সেইখিনি বিষয়ে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে
মোৰ চেনেলটো যিসকল নতুন বন্ধু বান্ধৱীয়ে চাই আছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ে বহুত আশা ৰাখিলোঁ। পুনৰ এটি নতুন ব্লগৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ মই আপোনালোকৰ ওচৰৰ পৰা আহি সকলোলৈকে মই মোৰ ব্লগটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ।